Mang kau itu ready hulu? Surprise tadi malu gue sih debut. Mang hulu tuh halal nih ki? Pipi, pipi, pipi. Halal এটা ভালো যাব ডব খালে ভালো না নাজায় নহয় এটা বেজি দি দিলাও ঐ ভালো যাব দে বিখাইছে নি হুন বিখাইছে অকমান বিখাইছে বিখাব অকমান ভালো যাব এটা হাই এভরিওয়ান এতিয়া বাজিছে দেড় বাজি গোল দুপৰীয়াৰ আৰু মই ইমাত্ৰহে উঠিছোঁ দিনটো শুয়ে আছে মানে এতিয়ালৈকে আৰু এতিয়াই মনটো ভাল লাগিছে ৰাতিপুৱা 9 বজাত বেজি ল'লোঁ বেজি লোৱাৰ পিছতহে ভাল পাইছোঁ এতিয়া আৰু এতিয়াই মানে কাম কৰিম লাগিছে মানে চাহকণকে দিবলৈ এতিয়া উঠিবলৈ ভাল লাগিছে মনটো মানে কালি মানে যোৱা মোৰ যোৱাকালিৰ পৰা আৰু ল'ৰাটো যোৱাকালি ৰাতিপুৱাৰ পৰা মোৰ সন্ধিয়াৰ পৰা আৰু এখেতৰ তাৰ আগদিনাৰ পৰা এতিয়া এখেতৰ জ্বৰটো ভাল হ'ল মাত্ৰ এতিয়া কাঁহটো হৈ আছে এখেতৰ মোৰো কাঁহটো অলপ অলপ আহিছিলে কিন্তু চিৰাপ খাই দিয়াৰ লগে লগে কফ চিৰাপ এতিয়া অকণমান ভাল পাইছোঁ আৰু চলিছে আপোনালোকেও সাৱধানে থাকিব কাৰণ মানে ঠাণ্ডা সোমাব হৈ আছে যিহেতু গতিকে এতিয়া কুঁৱলি পৰিছে ভাইৰেল জ্বৰ সকলোৰে হ'ব আৰু ভালকৈ থাকিব আৰু এনেকুৱা জ্বৰ মানে টেবলেট খালে ভাল নহয় আৰু বেজি খোজ নোখোৱালৈকে এনেকুৱা জ্বৰ নপলায় আৰু তথাপিও মাতটো মোৰ বহুত জোৰ দি উলিয়াই উলিয়াই লেখিয়া লাগিছে আৰু এতিয়াহে অকণমান মনটো কিবা ফ্ৰেছ ফ্ৰেছ লাগিছে অকণমান চুলি ফণিয়ে মানে অকণমান ভালকৈ আহিছোঁ এনেই গোটেইজনী বৰ এক ধৰণৰ হৈ আছিলোঁ আৰু ল'ৰাটোও ভাল হৈছে এতিয়াহে কিবা কাম কৰিম মানে তেনেকুৱা কাম কৰিবলৈ কাম মানে কি আৰু চাহকণ এটা আৰু এনেই পাতিলা পাতিবলৈ মন নাই যোৱা হয় তথাপিতো পাতিলোঁ আৰু কিন্তু এতিয়া চাহকণ দিবলৈ মন গৈছে নিজেও খাওঁ নিগিছে তাৰমানে এতিয়া চাহকণ খাই লওঁ চাহৰ লগত খাবৰ বাবে বনাইছোঁ ৰোল ৰোল বনাবৰ বাবে ময়দা লৈছোঁ আঠা নহয় আৰু লগতে 2 চামুচ চুজি সোৱাদ অনুযায়ী নিমখ এতিয়া দিম অকণমান ৰিফাইণ্ড তেল ডোটো মৰা হৈ গ'ল এতিয়া মই এইখিনি ঢাকি ৰাখিম নাৰিকলখিনি দিয়াৰ পিছত মই ছাইডকেইটা এনেদৰে হেঁচি লৈছোঁ আৰু হেঁচি লৈছোঁ মানে যদি ভালকৈ নেহেঁচো তেতিয়াহ'লে তেলত দিলে ওলাই যাব পাৰে আৰু এনেকৈ নুৰিয়াই সকলো ফালৰ পৰা একেবাৰে শেষত এনেকৈ চিল কৰি দিছোঁ আৰু অকণমান পকাই দিছোঁ হৈ গ'ল ৰেডি এতিয়া বাকীকেইটাও মই এনেদৰে বনাই ল'ম আপোনালোকে যদি ফিলিংটোত জলকীয়া দিব বিচাৰে তেতিয়াহ'লে জলকীয়াও দি ল'ব পাৰে তেতিয়া আৰু ভাল হয় আৰু মানে চেনিও দিব বিচাৰে যদি চেনিও দিব পাৰে মই ইয়াত একো দিয়া নাই কাৰণ আমাৰ সকলোৰে কাঁহ হৈ আছে সেইবাবে আৰু চেনি দিলে বেছি ভাল হয় এতিয়া এনেদৰে তেলত ৰঙচুৱাকৈ ফ্ৰাই কৰি ল'ম আৰু তাৰপিছত খাবলৈ ৰেডি হাই এভৰিৱান এতিয়া ওলাই কৰি আজৰি হৈ আছোঁ মানে এফালে যাব লাগিব সেইফালে কাপোৰ থৈছোঁ শাৰীকেইখনমান তাৰকৈ ফলছ খুৱাবলৈ দিব লাগিব আৰু মানে ছাৰপ্ৰাইজ গিফ্ট মানে কি আহিছে গম নাপাওঁ কিন্তু ছাৰপ্ৰাইজ এটা আহি আছে মেলামাটিত পালেহি মানে আমাৰ ওচৰৰে 2 কিলোমিটাৰমান আঁতৰত তাত দিয়েহি অনলাইনত আহিলে বস্তুবিলাক আৰু তাতে সেইটো আনিবগৈ লাগিব এতিয়া আৰু দুপৰীয়া ফোন কৰিছিলোঁ কিন্তু দুপৰীয়া গাটো ইমান ভাল নহয় এতিয়া মানে বহুতেই ভাল লাগিছে সেইবাবে সেইটো আনিব লাগিব আৰু আপোনালোকক খোলাৰ সময়ত মই জনাম যে কি আহিছে আৰু কোনে দিছে কেনেকৈ মানে কিয় দিছে সেইখিনি জনাওঁ আপোনালোকক খোলাৰ সময়ত এতিয়া মই আহি পালোঁ এই আৰু আন্ধাৰে হ'লগৈ মানে আহি পাওঁতে আৰু এইফালে ঠিক কৰি থৈছিলে খুৰা এটা কি
কোনোবাই মাংস কুটি থৈছিলা নেকি? মাংস কুটি থৈছিলা নে? মাংস কোমল খাব লাগে, খাব লাগে। বনাইছে দেউতাই একেটা এতিয়া বনাব, মানে লোকেল চিকেনৰ গ্ৰেভি। আৰু মই যিবিলাক হাঁহ মাংস আনি হাঁহ মাংসবিলাকৰ পৰা মই বনাম চুপ। আৰু চুপটো একেবাৰে চিম্পুলকৈ বনাম। আৰু এনেকুৱা মানে জ্বৰ হওক কাঁহ হওক সেনেকুৱাবিলাকৰ এনেকুৱা চুপ খালে, বিশেষকৈ লোকেল চিকেনৰ, তেতিয়াহ'লে বহুতেই সকাহ পায়। এতিয়া ৰেচিপিটো মই আপোনালোকৰ শ্বেয়াৰ কৰিম। চুপ খাবৰ বাবে মাংসৰ হাড় দি মাংসই ভাল। মই সেইবাবে হাড় থকা মাংসকেইটা বাছি লৈছোঁ আৰু বাকী মাংসৰ গ্ৰেভি বনাব। এতিয়া কেৰাহীত লৈ লৈছোঁ তেল, আৰু তেল গৰম হোৱাৰ লগে লগেই ইয়াতে মাংসখিনি দি দিছোঁ। মাংসখিনি এতিয়া ভালদৰে লৰাব লাগিব। তাৰপিছত জোখ অনুযায়ী আপোনালোকে নিমখ দিব। আৰু এতিয়া ভালদৰে 10 মিনিটমান সময়ৰ বাবে এইখিনি মই ভাজি ৰাখিম, যাতে মাংসখিনি এটা ব্ৰাউন কালাৰ উঠি নাযায় তেতিয়ালৈকে ভাজি থাকিম। আৰু ঢাকি ৰাখিলে মাজে মাজে লৰাই থাকিব লাগে, যাতে তলত লাগি নধৰে। প্ৰায় 10 মিনিটমান সময়ৰ পিছত এইখিনি দেখিলে কিমান ধুনীয়া ব্ৰাউন কালাৰ হৈ গ'ল। এতিয়া মই এইখিনিত হালধি দিয়া নাই, কিন্তু ৰংটো হালধিৰ দৰে হৈ গ'ল। আৰু এতিয়া গৰম পানী দিম। আৰু এতিয়া প্ৰায় ৰেডি হৈ গ'ল, মাত্ৰ ইয়াত এতিয়া যিখিনি চব্জি দিবলৈ আছে সেইখিনি দিব লাগিব। তাৰ বাবে লৈছোঁ কবি। আপোনালোকে চব্জি যি থাকে দিব পাৰে, গাজৰ থাকিলে গাজৰো দিব পাৰে বা বিনো দিব পাৰে। আৰু এতিয়া মই লৈছোঁ সৰহকৈ আদা, নহৰু আৰু পিঁয়াজ। মই পালেঙো অকণমান দি দিম, প্ৰায় 4-5 কিলোমান পাত বিলাতী পালেং। আৰু এইখিনি এতিয়া ভালদৰে সিজাব লাগিব। নিমখ মই আকৌ এক্সট্ৰা নিদিওঁ, মই মাংসতে সেইখিনি নিমখেই হৈ যাব। আপোনালোকে যদি পিছত দিব বিচাৰে তেতিয়া দিব পাৰে। এতিয়া এইখিনি ঢাকি ৰাখিম প্ৰায় 10 মিনিটমান সময়ৰ বাবে। এতিয়া মিডিয়াম ফ্লেমত উতলিবলৈ দি থাকিম। আৰু এতিয়া সেইটো হয় মানে মই যিটো মানে কৈছিলোঁ যে ছাৰপ্ৰাইজ এটা পঠিয়াইছিলে বুলি এইটো, আৰু ইয়াৰ ভিতৰত ময়ো নাজানো কি আছে। অলপ খুলি চাওঁ আৰু ভালদৰে চেনিটাইজ কৰি ল'লোঁ হাঁহিয়ে মানে। পেকেটটো কি আছে ময়ো নাজানো, কিন্তু এতিয়া খুলিলেহে গম পাম। আৰু পেকেটটো পঠিয়াইছে পজিতাৰ এজন দাদাই, আৰু দাদাজনৰ নাম হৈছে উত্তম নাথ। আৰু পজিতা হৈছে এটা ৱেবছাইট, যিটো ৱেবছাইটৰ পৰা মানে মই আগৰ আপোনালোকক এটা ভিডিঅ'ত কৈছিলোঁ। আৰু সেই ভিডিঅ'টোত কৈছিলোঁ যে পজিতাৰ পৰা আপোনালোকে অনলাইনত যিকোনো দৰৱ আনিব পাৰিব, আৰু তেওঁলোকে ডিছকাউণ্টো দিয়ে 7%, 10%লৈ। আৰু তেওঁলোকৰ পেকেটত তেওঁলোকৰ লোগোটো লিখা আছে পজিতা RX ইয়োৰ লোকেল অনলাইন ফাৰ্মেচী। আৰু অনলাইনত আজিকালি বহুত তেনেকুৱা ৱেবছাইট আছে যিবিলাক ৱেবছাইটৰ পৰা আপোনালোকে মানে অনলাইনত দৰৱ কিনিব পাৰিব, যেনেকৈ ফাৰ্মেচী হৈ গ'ল। আৰু এইবিলাক আচলতে পজিতা RX অসমৰ কেইজনমান যুৱকে মানে এইটো ডেভেলপ কৰিছে, গতিকে আমি অসমৰ মানুহ হৈ সহযোগিতা কৰাটো ভাল। মানে বেলেগ ৱেবছাইটৰ পৰা আমাতকৈ মানে অসমৰ মানুহে যিহেতু তৈয়াৰ কৰিছে, আৰু বহুত ধুনীয়া গিফ্ট এটা পঠিয়ালে দাদাই। আৰু মানে আমাৰ ডে টু ডে লাইফত প্ৰয়োজনীয়। এইটো হৈছে ডেটল ইনষ্টেণ্ট হেণ্ড চেনিটাইজাৰ। ছেকেণ্ড আইটেমটো হৈছে চুথল। আৰু চুথল মই ইউজ কৰিছোঁ আৰু এতিয়া আছে এটা মই ইউজ কৰা, মানে ঘামচিৰ কাৰণে বহুতেই ভাল, খজুৱতি হওক ঘামচি হওক এই চুথল। আৰু চৱনপ্ৰাছ আপোনালোকে আগৰ ভিডিঅ' চাইছে যদি গম পাইছে চাগে, চৱনপ্ৰাছ আমাৰ ঘৰৰ ডে টু ডে লাইফৰ এটা বস্তু বুলি। আৰু আপোনালোকেও খোৱাটো দৰকাৰ, কাৰণ ইমিউন ছিষ্টেমটো ভাল কৰিবৰ বাবে চৱনপ্ৰাছ খোৱাটো ভালেই কথা। আৰু দিছে এটা ডিজিটেল থাৰ্মোমিটাৰ উইথ বিপাৰ, এইটো থাৰ্মোমিটাৰ। এতিয়া মই থাৰ্মোমিটাৰটোৱে মানে ল'ৰাক জুখিম। ল'ৰা অলপ অলপ জ্বৰ হৈ আছে কিন্তু ভাল হ'ল, তথাপিতো কিমান দেখুৱাই চাম এতিয়া। আৰু এইটো অন হৈ গ'ল, চুবিধা বাজি গ'ল। আৰু এই চাউণ্ডটো কৰে, তাৰ আছে 98.3।
আৰু আছে দুখন মাস্ক আৰু N95 ৰ এইকেটা বস্তু আহিছে আৰু বহুতকেটা গুটেকেটা বস্তু ইউজ কৰোৱে মানে সবন প্লাস অফ সুঠলকেটা আৰু মানে সবন প্লাস এনেকটা বস্তু যেটো বস্তু খোৱাটো বহুতে ভাল বিশেষকৈ হৰু লছালে আপোনালোকে খোৱাব যদি আছে ডাঙৰ মানুহ খালে ভাল কিন্তু হৰু লছালে খালেও ভাল মানে সবন প্লাসটো ইমিউন সিস্টেমটো বহুত শক্তিশালী কৰে আৰু বিশেষকৈ মানে বহুত হুনকালে এটেক কৰিব নোৱাৰে জৰে হওক বা যিকোনো বেমাৰে আৰু হেভাবে খোৱাটো ভাল আৰু এই গিফটৰ বাবে বহুত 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 ধন্যবাদ উত্তম দা আপোনালৈ আৰু মানে মই গম নাপাইছিলোঁ মোৰ এড্ৰেছটো বিচাৰিলে তাৰপিছত মই এড্ৰেছটো দিলোঁ অনলাইনত তেওঁৱে মানে ছাৰপ্ৰাইজ এটা তোমালৈ গৈ আছে এইটো বুলি ক'লে তাৰপিছত আজি মই মানে আজিৰ পৰা দুদিনৰ আগত কৈছিলে আৰু তিনিদিন আজি এটি তিনিদিনত পাই গ'লহি আমাৰ ঘৰ আৰু বাহিৰত তেনেকুৱা ৱেবছাইট বহুত পাই যাব আপোনালোকে অনলাইনত যিকোনো দৰৱ আনিবৰ বাবে ফাৰ্মেচি হৈ গ'ল বা যিকোনো তেনেকুৱা বহুত আছে আৰু তাৰ তুলনাত আচলতে অসমৰে কেইজনমান যুৱকে যেতিয়া ডেভেলপ কৰিছে গতিকে আমিও সহায় সহযোগিতা আগবঢ়োৱাটো ভাল কথা আৰু যদি আপোনালোকে পজিটা আৰ এক্স যিটো এই বস্তুবিলাক পোৱা ৱেবছাইটটো ভিজিট কৰিব বিচাৰে তেতিয়াহ'লে ডেচক্ৰিপশ্যনতে লিংকটো দি দিম তাতে গৈ আপোনালোকে চাব পাৰে চেক কৰিব পাৰে ডিছকাউণ্টেই হওক বা যিকোনো প্ৰাইচখিনি আপোনালোকে তাতে গৈ চেক কৰিব পাৰে আৰু আমাৰ ইয়াত গুৱাহাটীৰ পৰা দুদিন লাগিলে গতিকে বহুত কম সময়ৰ ভিতৰতে তেওঁলোকে ডেলিভাৰী দি দিছে আৰু গতিকে চাব এতিয়া মই চুপটো চাবগৈ লাগিব এইখিনি মই পাছত সামৰিম চুপটো মানে টেষ্ট কৰিব হৈ গ'ল চাগে মানে এইটো ভাত খোৱাৰ আগতে খাম বুলি ভাবিছোঁ মা একেবাৰে ভাগু ভাগু হৈ গৈছে আৰু মাংস এইটো ৰেডি হৈ গ'ল মই পানী আৰু নথওঁ পানী মানে নিদিওঁ আৰু ইমানটোৱে হৈ যাব এতিয়া খাই চাওঁ আৰু বহুতেই টেষ্টি হৈছে টেষ্টি মানে কি ডিঙিত যেন একেবাৰে দৰৱ পৰি গৈছে তেনেকুৱা ধৰণে লাগিছে ডিঙিৰ দৰৱে বাৰু কাঁহৰ মানে আৰু বহুত ধুনীয়া মানে আদা আৰু জালুকেৰে সৈতে ধুনীয়া মিক্সটো হৈছে মানে বহুত খাব নোৱাৰা জালুকো নহয় মানে একেবাৰে ধুনীয়া আৰু এইফালে তেনেকুৱা পাইছে ডিঙি একেবাৰে হেৰি কৰিব লাগে খাই বৈ আজৰি আৰু এতিয়া 10 বাজিবৰে হ'ল 10 বাজি গ'লেই আৰু ল'ৰাটো শুলে কেতিয়াবা শুলে বাৰু সি আৰু এখেতো শুবলৈ গৈছেগৈ মই শুমগৈ আৰু এডিটিঙৰ এডিটি ভিডিঅ'টো এডিট কৰি ময়ো শুমগৈ আৰু এনেদৰে মানে মানুহজনক চুপ কৰাৰ লগে লগেই দুপৰীয়া যিমানটো কাঁহী আছিলে এতিয়া মানে 70% কমিয়ে গ'ল আৰু অকণমান কেতিয়াবা এটা দুটা মাৰিছে আৰু যদি হৈছে আপোনালোকৰ এনেকৈ খাই চাব পাৰে আৰু বহুতে খায়েই আৰু যিসকলে নাই খোৱা সেইসকলে খাই চাব পাৰে তেতিয়াহ'লে এইটো ভিডিঅ' এইখিনিতে সামৰণি মাৰিছোঁ আকৌ সোনকালে লগ পাই আছোঁ বাই বাই